নমস্কাৰ কুমুক সুধু, আমি কাংকান পৰিয়ালে আকৌ আপোনালোকলৈ লৈ আহিছোঁ সৰু অফাৰ। বিশেষকৈ আমাৰ 2017 চনৰ পৰা আমি যেতিয়াৰ পৰা আমি বিপণি আমাৰ আৰম্ভ কৰিছোঁ তেতিয়াৰ পৰা আমি সদায় 25 ডিচেম্বৰ দিনাখন আপোনালোকক অফাৰত কাপোৰ দিওঁ। আৰু এই 25 ডিচেম্বৰৰ অফাৰ যিটো হয় বহুত হেভি অফাৰ, ভাল অফাৰ, আপোনালোকে সুবিধা ল'ব পাৰে। হেণ্ডলুমত বিশেষকৈ ইমান অফাৰ দিয়াটো সম্ভৱ নহয়, তথাপিও আমাৰ ষ্টাফৰ আৰু আমাৰ শিপিনীসকলৰ সহায়ত মই আপোনালোকক চেষ্টা কৰিছোঁ দিবলৈ। আৰু বিশেষকৈ মুগা কাপোৰ যিসকলে ল'ম বুলি ভাবি আছিলে বা যিসকলে লোৱা নাই বহুত দিনৰ পৰা বা 30,000 টকাৰ ভিতৰত ল'ম বুলি ভাবি আছিলে, আপোনালোকে মুগা কাপোৰ ল'ব পাৰিব 28,800 টকাৰ পৰা। ধুনীয়া অফাৰ, আৰু বিশেষকৈ মুগা কাপোৰ অকল এদিন থাকিব 25 ডিচেম্বৰ দিনাখন। পাটৰ কাপোৰ থাকিব 30% আৰু টচৰ থাকিব 20%। 10,000ৰ ওপৰত যদি আপোনালোকে লয় তেন্তে 25% থাকিব আৰু বহুতখিনি আপোনালোকে ৰেহাই পাব। আৰু অন্য